কোভিড আক্রান্ত হয়ে যিসকলৰ মৃত্যু হৈছে তেওঁলোকৰ মৃতদেহ কোনোবা নদীত উটুৱাই দিয়া হয় নেকি, যাৰ বাবে কিছুদিন পূৰ্বে গংগাটো উপঙি উঠিছিল বহু মৃতদেহ। আজি প্ৰথমবাৰলৈ এটা দৃশ্য কেমেৰাত বন্দী হৈছে। এই দৃশ্যটো দেখি আপুনি আচৰিত হ'ব, কিদৰে কোভিডত মৃত্যু হোৱা ৰোগীৰ মৃতদেহ নদীত পেলাই দিয়া হৈছে। এটা ভয়ংকৰ দৃশ্য দেখুৱাবলৈ আমি গৈ আছো। কোভিড আক্ৰান্তৰ মৃতদেহ নৈত পেলাই দিছে তেওঁলোকৰ আত্মীয়ই, আৰু এই ভয় লগা দৃশ্য কেমেৰাত বন্দী হৈছে। দলঙৰ পৰা নৈত পেলাই দিয়া হৈছে মৃতদেহসমূহ। কোভিড ৰোগীৰ মৃতদেহ নৈত আত্মীয়ই পেলাই দিছে। উত্তৰ প্ৰদেশত সংঘটিত হৈছে এই ভয় লগা ঘটনা। ৰাপ্তি নদীত পেলাই দিয়া হৈছে মৃতদেহ। এখন বাহনৰ পৰা এই ভিজুৱেল ৰেকৰ্ড কৰিছে আন এজন লোকে। এই দৃশ্যটো আপোনালোকে ভালদৰে চাওক, ফুল স্ক্ৰীনত দেখুৱাম আমি ভালদৰে দৃশ্যটো। চাওক ৰাপ্তি নদীত কিদৰে মৃতদেহ দলিয়াই দিয়া হৈছে দলঙৰ ওপৰৰ পৰা। আমি জ্যোতিদেৱ বৈশ্য সৈতে সংযোগ স্থাপন কৰিম। জ্যোতিদেৱ বৈশ্য, এটা ভয় লগা দৃশ্য, আৰু এইকাৰণে হয়তো গংগাত মৃতদেহ উপঙি আহিছে। হয়, এই দৃশ্যটো আচলতে প্ৰকাশ হোৱাৰ পাছত এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। কিছুদিন পূৰ্বে আমি দেখিছিলোঁ বিহাৰত, উত্তৰ প্ৰদেশত গংগা নদীত এনেকুৱা বহু মৃতদেহ উপঙি আছিলে, এনেকুৱা বহু মৃতদেহ আচলতে নৈত উপঙি থকা আমি পৰিলক্ষিত হৈছিলোঁ। আৰু এইবাৰ এই মৃতদেহটো এজন ব্যক্তিয়ে উত্তৰ প্ৰদেশৰ এটা প্ৰান্তত কেমেৰাইদি তেওঁ গাড়ীত গৈ থাকোঁতে এই ভিজুৱেল তেওঁ নিজৰ মোবাইলৰ কেমেৰাত বন্দী কৰিছে। আচলতে যিখন দলং দেখিছে এই দলংখন ৰাপ্তি নদীৰ ওপৰত উত্তৰ প্ৰদেশত আছে। এই সমগ্ৰ ঘটনাত কেমেৰাত বন্দী কৰা হৈছে আৰু 25 মে'ৰ দিনা আচলতে এই ঘটনা সংঘটিত হোৱা বুলি এই মুহূৰ্তত জানিব পৰা গৈছে। এই ভিডিঅ' যেতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিলে, উত্তৰ প্ৰদেশৰ আৰক্ষী প্ৰশাসনে তদন্ত কৰিলে আৰু তদন্তৰ পাছত এটা কথা কোৱা হৈছে যে কোভিডত এই ব্যক্তিগৰাকী 23 তাৰিখে আক্ৰান্ত হৈছিলে, 25 মে'ত তেখেতৰ মৃত্যু হৈছিলে আৰু তাৰ পাছত আত্মীয়ক এই মৃতদেহ গতাই দিয়া হৈছিলে। পিপি কিট পৰিধান কৰা ব্যক্তিগৰাকী আত্মীয় বুলি ধাৰণা কৰা হৈছে। তাত পিপি কিট কৰা পৰিধান কৰা এগৰাকী ব্যক্তি আছে, লগত আন এজন ব্যক্তি আছে আৰু দুয়োগৰাকী ব্যক্তিয়ে এই মৃতদেহটো ৰাপ্তি নদীত এখন দলঙৰ পৰা পেলাই দিছে। এতিয়া এই সমগ্ৰ ঘটনাক লৈ উত্তৰ প্ৰদেশ প্ৰশাসন আৰক্ষীৰ তৰফৰ পৰা গোচৰ ৰুজু কৰা হৈছে, ঘটনাৰ তদন্ত চলাই থকা হৈছে। কিন্তু ঋতুস্মিতা, এটা ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে, কোভিডত আক্ৰান্ত ৰোগীসকলক সাধাৰণতে সমাধিষ্ঠ কৰা হয় বা জ্বলাই দিয়া হয়, তেখেতৰ শেষকৃত্য সম্পন্ন কৰা হয়। কিছুদিন পূৰ্বে আমি গংগাত এইদৰে মৃতদেহ অহা দৃশ্য দেখিছিলোঁ, যাক লৈ দেশজুৰি প্ৰতিক্ৰিয়া হৈছিলে, আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিলে, গংগাৰ পৰা মাছ খোৱা মানুহে পৰ্যন্ত বন্ধ কৰি দিছিলে। একাংশ লোকে আচলতে আত্মীয় উপায়ন্তৰ হৈ এইদৰে নৈত মৃতদেহ উটুৱাই দিছে নেকি, ইয়াত বহু প্ৰশ্ন আছে। শ্মশানত আচলতে এই মুহূৰ্তত স্থানৰ অভাৱ হৈছে নেকি, নে কি কাৰণত এই ঘটনা সংঘটিত কৰিছে? যি কাৰণতে এই ঘটনা সংঘটিত নকৰক কিয় এগৰাকী কোভিড ৰোগীৰ মৃতদেহ এইদৰে নৈত পেলাই দিয়া দৃশ্যটো অতিকৈ হৃদয় বিদাৰক, তাৰ লগতে এই দৃশ্য অতিকৈ ভয়ংকৰ। হয়, যদিও এটা প্ৰশ্ন মই সুধিব খুজিছোঁ যে উত্তৰ প্ৰদেশত আচলতে এইদৰে মৃতদেহসমূহ আত্মীয়ক গতাই দিয়া হয় নেকি, কোভিড আক্ৰান্তৰ মৃতদেহ? প্ৰতিখন ৰাজ্যতে ইয়াক লৈ বেলেগ বেলেগ নিয়ম আছে। উত্তৰ প্ৰদেশত যিমানদূৰ আমি গম পাইছোঁ, যিগৰাকী আৰক্ষী বিষয়া আছে তেখেতৰ মন্তব্যটো ক'ব, তেওঁ উল্লেখ কৰিছে যে কোভিডত তাত মৃত্যু হোৱাৰ পাছত এই মৃতদেহবিলাক আত্মীয়ক গতাই দিয়া হৈছে। হয়তো ব্যক্তিগৰাকী কোভিড নেগেটিভো হ'ব পাৰে, তাৰপিছত মৃত্যুৰ পিছত সেইবাবে আত্মীয়ক দিয়া হৈছিল। কিন্তু এই মৃতদেহটো কিদৰে লৈ গৈছে, পি পি কিট পৰিধান কৰি আছে, এজনে এজনে পি পি কিট পৰিধান কৰা নাই আৰু তাৰ পাছত দলংখনৰ ওপৰৰ পৰা এই মৃতদেহটো নৈত পেলাই দিয়া হৈছে। কোনো এগৰাকী ব্যক্তিয়ে গাড়ীত গৈ আছিলে, দুজন ব্যক্তিয়ে বাহনখনত আছিলে, তেওঁলোকে সেই দৃশ্য বন্দী কৰিছিলে। আমাৰ অসমত অৱশ্যে কোভিডত আক্ৰান্ত লোকসকলক শ্মশানলৈ লৈ যোৱা হয় বা কবৰস্থ কৰা হয় প্ৰশাসনৰ তৰফৰ পৰা, আনকি আত্মীয়কো কাষলৈ যাবলৈ দিয়া নহয়। উত্তৰ প্ৰদেশত হয়তো কিছু নিয়ম পৃথক হ'ব পাৰে আৰু নাইবা এই ৰোগীগৰাকী হয়তো কোভিড নেগেটিভ হৈছিলে মৃত্যুৰ পিছত, তাৰ পাছত আত্মীয়ক গতাই দিয়া হৈছিলে, কিন্তু আত্মীয় শেষকৃত্য কৰাৰ পৰিৱৰ্তে
দলঙৰ পৰা নৈত এই মৃতদেহ পেলাই দিছে আৰু এই দৃশ্যই ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ত খলকণিৰ সৃষ্টি কৰিছে আমি দৃশ্যটো সম্পূৰ্ণকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত ফুল স্ক্ৰীণত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য শুনাম ভিডিঅ ভাইৰেল হোৱা উস সন্দৰ্ভ মে যাঞ্চ কৰাৰ পৰা এই বাত প্ৰকাশ মে আই হে কি প্ৰেমনাথ মিশ্ৰা জী সোহৰতগড় সিদ্ধাৰ্থনগৰ কে ৰহণে ৱালে থে দিনাংক 25 মই কো ইনকো ভৰ্তি কিয়া গয়া দিনাংক 28 মই কো ইনকি মৃত্যু হো গই শৱ কো কোভিড প্ৰটোকল কে তহত ইনকে ৰিষ্টদাৰো কো সুপুৰ্দ কৰ দিয়া গয়া থা অন্ত্যেষ্টি স্থল পৰ ইনকে ৰিষ্টদাৰো দ্বাৰা উসকো প্ৰাপ্ত কিয়া গয়া থা ভিডিঅ' কে সন্দৰ্ভ মে প্ৰথম দৃষ্টিয়া ইয়া বাত প্ৰকাশ মে আ ৰহী হে कि इनके परिजनों द्वारा शव को नदी में गिरा दिया गया है इस संदर्भ में अभियोग पंजीकृत करा दिया गया है शेष कार्रवाई की जा रही है और एई दरे एई सबै उत्तर प्रदेश खबर आइसे एटा भय लगा दृश्य आमी आपनलोकक देखाइसो भय लगा दृश्य दुख लगा दृश्य एखन देखत की दरे कोविडर मृत्यु होइसे सेय कथा बुझाय जाबो ए दृश्य तु चलो चलो आगे चलो एक तोरे होछे शीशा खोल लो ना